ফোন মারিছে মই হেলো কইছো মই কইছো তার কত আছা মু কইছে যে মই উলাই আইছো মু বিচাৰিব নালাগে মই কইছো আছা কো হে হেখিনি কথা তে আপনা লকে আর বেশি কথা পাতিলে স্পিকার দি হে কাটি দিলে তিতিয়া কত আছে বলি কলে কি কোয়া না কত আছে খালি কইছে মই বিচাৰিব নালাগে মই উলাই আইছো মানে নলার পৰা উলাই আইছো বলি কইছে নলার পৰা উলাই আইছো বলি কইছে নাম্বার পৰা ফোন কৰিছে নি আপনা নাই নাই বেলেক নাম্বার নহয় না নিজৰ নাম্বাৰ পাইছো এটো ছাক না কোনটো নাম্বাৰ তা না তা হাতত মোবাইল আছিল আছে মই কৈছো আপোনাক 1000 টকা বিচাৰিছিল কি আপোনাক 1000 টকা বিচাৰিছিল কেতিয়া বিচাৰিছিল এটা দিবা আপুনি দিয়া নাছিল কি কেতিয়া মানে কি উলাই আছিল নেকি না তাতে আছে ফোন কৰি কি কলে ফোন কৰি কি কলে ফোন কৰি কলা যে মই মই উলাই আহিছো মই বিচাৰি না থাকিবা কিবা বেয়া বস্তু খাই নেকি আপোনাৰ লৰা হেতু খাই না খাই মই গম পোৱা নাই আচ্ছা মোৰ ওচৰত কি 1000 টকাটো কিয় লাগে বুলি কৈছিল হেতু পোৱা নাই খালি কৈছে মোক 1000 টকা দি এনেকে কৈছে আৰু মিডিয়াৰ কাৰণে ঘৰৰ পৰা উলাই আহিছে ঘৰৰ পৰা আগতে উলাই আহিছে এতিয়া কোট আছে বুলি কলে কোৱা নাই কোট আছে হেতু কোৱা নাই হেতু কৈ আছো ফোন মাৰিছে মই হেলো কৈছো মই কৈছো তাৰ কোট আছে মোক কৈছে যে মই উলাই আহিছো মোক বিচাৰিব নালাগে মই কৈছো আছা কো হে হেখিনি কথা তে আপোনালোকে আর বেশি কথা পাতিলে স্পিকার দি হে কাটি দিলে তিতিয়া কোট আছে বলি কলে কি কোয়া না কোট আছে খালি কইছে মই বিচাৰিব নালাগে মই উলাই আহিছো মানে নলার পৰা উলাই আহিছো বলি কৈছে নলার পৰা উলাই আহিছো বলি কৈছে নাম্বার পৰা ফোন কৰিছে নি আপনা নাই নাই বেলেক নাম্বার নহয় না নিজৰ নাম্বার পৰা কৈছে এটো ছাক না কোনটো নাম্বার তা হাতত মোবাইল আছিল আছে আপোনাক 1000 টকা বিচাৰিছিল কি আপোনাক 1000 টকা বিচাৰিছিল কেতিয়া বিচাৰিছিল এটা দিবা আপুনি দিয়া নাছিল কি কেতিয়া মানে কি উলাই আহিছিল নেকি না তাতে আছে ফোন কৰি কি কলে ফোন কৰি কি কলে ফোন কৰি কলা যে মই মই উলাই আহিছো মোক বিচাৰি না থাকিবা কিবা বেয়া বস্তু খাই নেকি আপোনাৰ লৰা হেতু খাই না খাই মই গম পোৱা নাই আচ্ছা মোৰ ওচৰত 1000 টকাটো কিয় লাগে বুলি কৈছিল হেতু পোৱা নাই খালি কৈছে মোক 1000 টকা দি এনেকে কৈছে আৰু মিডিয়াৰ কাৰণে ঘৰৰ পৰা উলাই আহিছে ঘৰৰ পৰা আগতে উলাই আহিছে এতিয়া কোট আছে বুলি কলে কোৱা নাই কোট আছে হেতু কোৱা নাই হেতু কৈ আছো ফোন মাৰিছে মই হেলো কৈছো মই কৈছো তাৰ কোট আছে মোক কৈছে যে মই উলাই আহিছো মোক বিচাৰিব নালাগে মই কৈছো আছা কো হে হেখিনি কথা তে আপোনালোকে আর বেশি কথা পাতিলে স্পিকার দি হে কাটি দিলে তিতিয়া কোট আছে বলি কলে কি কোৱা না কোট আছে খালি কৈছে মই বিচাৰিব নালাগে মই উলাই আহিছো মানে নলার পৰা উলাই আহিছো বলি কৈছে নলার পৰা উলাই আহিছো বলি কৈছে নাম্বার পৰা ফোন কৰিছে নি আপনা নাই নাই বেলেক নাম্বার নহয় না নিজৰ নাম্বার পাইছো এটো ছাক না কোনটো নাম্বার তা এটা হাতত মোবাইল আছিল আছে মই কৈছো আপোনাক 1000 টকা বিচাৰিছিল কি আপোনাক 1000 টকা বিচাৰিছিল কেতিয়া বিচাৰিছিল এটা দিবা আপুনি দিয়া নাছিল কি কেতিয়া মানে কি উলাই আহিছিল নেকি না তাতে আছে ফোন কৰি কি কলে ফোন কৰি কি কলে ফোন কৰি কলা যে মই মই উলাই আহিছো মোক বিচাৰি না থাকিবা কিবা বেয়া বস্তু খাই নেকি আপোনাৰ লৰা হেতু খাই না খাই মই গম পোৱা নাই আচ্ছা মোৰ ওচৰত কি 1000 টকাটো কিয় লাগে বুলি কৈছিল হেতু পোৱা নাই খালি কৈছে মোক 1000 টকা দি এনেকে কৈছে আৰু মিডিয়াৰ কাৰণে ঘৰৰ পৰা উলাই আহিছে ঘৰৰ পৰা আগতে উলাই আহিছে এতিয়া কোট আছে বুলি কলে কোৱা নাই কোট আছে হেতু কোৱা নাই